সদ্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে আভা ভৰালীসমূহ হ'ল ৰাজ্যৰ স্বাস্থ্য বিভাগৰ সবল আন্তঃগাঁথনিৰ শক্তিৰে কোৱিডৰ সম্ভাব্য জটিল পৰিস্থিতিৰ মুখামুখি হ'বলৈ সাজু বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য আজি পুৱাৰ ভাগত অহা ভূমিকম্পত ৰাজ্যৰ বিভিন্ন প্ৰান্তত ক্ষয় ক্ষতি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মুখ্যমন্ত্ৰীৰ সৈতে পৰিস্থিতি সম্পৰ্কত টেলিফোনিক বাৰ্তালাপ অহা দুই মেত হ'বলগীয়া ভোটগণনাৰ বাবে নিৰ্বাচন আয়োগৰ কোৱিড সম্পৰ্কীয় কঠোৰ নিৰ্দেশনা জাৰি ৰাজ্যৰ বিভিন্ন জিলাত ভোটগণনাৰ প্ৰস্তুতি অব্যাহত ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ত দুটাকৈ অক্সিজেন প্ৰকল্প কাৰ্যক্ষম হোৱাৰ পাছত ৰাজ্যখনত অক্সিজেন প্ৰকল্পৰ সংখ্যা দহলৈ বৃদ্ধি আৰু আজি দিল্লীত অনুষ্ঠিত হ'বলগীয়া আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত চেন্নাই ছুপাৰ কিংছ ছানৰাইজাৰ্ছ হায়দৰাবাদৰ মুখামুখি কোৱিড নাইণ্টিনত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত আমি শ্ৰোতাসকলক সাৱধানতাসমূহ মানি চলিবলৈ আৰু ওঠৰ বছৰৰ ঊৰ্ধৰ সকলো ব্যক্তিকে বিনা দ্বিধাৰে প্ৰতিষেধক গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছো ওঠৰৰ পৰা চৌৰাল্লিছ বছৰৰ ব্যক্তিৰ বাবে প্ৰতিষেধক প্ৰদান প্ৰক্ৰিয়া পহিলা মেটো আৰম্ভ হ'ব মাস্থ পৰিধান কৰক হাত ধোৱক আৰু দুগজ দূৰত্ব বৰ্তাই ৰাখি কোৱিডক পৰাজিত কৰক কোৱিড মহামাৰীৰ জটিল সময়ত সকলোৱে সংঘবদ্ধ হৈ যুঁজ দিলেহে মহামাৰীক প্ৰতিহত কৰা সম্ভৱ হ'ব বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মন্তব্য কৰিছে ৰাজ্যখনৰ কোৱিড পৰিস্থিতি সন্দৰ্ভত আজি সেনাবাহিনী অৰ্ধসামৰিক বাহিনী কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন প্ৰতিষ্ঠান বিভিন্ন তেল কোম্পানী আদিৰ বিষয়ববীয়াসকলৰ সৈতে এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হোৱাৰ পাছত মুখ্যমন্ত্ৰীয়ে এই মন্তব্য কৰিছে বৈঠকত অধ্যক্ষতা কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে কোৱিডৰ প্ৰথমটো পৰ্যায়ত ৰাজ্যৰ স্বাস্থ্য বিভাগে গঢ়ি তোলা শক্তিশালী আন্তঃগাঁথনিৰ পৰিপ্ৰেক্ষিতত সম্প্ৰতি ৰাজ্যখনত কোৱিড আক্ৰান্তসকলৰ চিকিৎসাৰ বাবে কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি হোৱা নাই কিন্তু সমগ্ৰ দেশত কোৱিডৰ দ্বিতীয়টো জোৱাৰে সৃষ্টি কৰা পৰিস্থিতিলৈ লক্ষ্য ৰাখি ৰাজ্যখনক সম্ভাব্য জটিল পৰিস্থিতিৰ মুখামুখি হোৱাৰ বাবে সাজু কৰি তোলাৰ প্ৰয়োজন আছে মুখ্যমন্ত্ৰীয়ে এই ক্ষেত্ৰত সংশ্লিষ্ট সকলো পক্ষৰে সহযোগিতাৰ বাবে আহান জনায় মুখ্যমন্ত্ৰী সোণোৱালে আজি উপস্থিত থকা প্ৰতিষ্ঠানসমূহৰ হাস্পতালবোৰত থকা বিচনাৰ কমেও পঞ্চাশ শতাংশ বিচনা সাধাৰণ কোৱিড ৰোগীৰ চিকিৎসাৰ বাবে সংৰক্ষিত কৰাৰ পদক্ষেপ লবলৈও আহান জনায় এইক্ষেত্ৰত প্ৰয়োজন হোৱা অক্সিজেন আদিকে ধৰি অন্যান্য সা সুবিধা ৰাজ্য চৰকাৰৰ তৰফৰ পৰা আগবঢ়োৱা হ'ব বুলি মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰে ৰাজ্যখনত আজি পুৱা সাত বাজি একাৱন্ন মিনিটত অহা ৰিক্টাৰ স্কেলত ছয় দশমিক সাত প্ৰবল্যৰ ভূমিকম্পৰ ফলত বিভিন্ন প্ৰান্তত ক্ষয় ক্ষতি হয় ভূমিকম্পৰ অভিকাণ্ড বুলি চিনাক্ত কৰা শোণিতপুৰ জিলাৰ বিভিন্ন ঠাইত ক্ষতি হোৱা বুলি জানিব পৰা গৈছে জিলাখনৰ ঢেকীয়াজুলিৰ বিভিন্ন অঞ্চলৰ লগতে তেজপুৰৰ ঘগৰা অঞ্চলত ঠায়ে ঠায়ে মাটি ফাট মেলাৰ লগতে কেতবোৰ অঞ্চলত মাটি ফাটি পলস বালি আৰু পানী ওলাই অহা দেখা যায় তেজপুৰ চহৰত নিৰ্মাণৰত শতবৰ্ষ গড়কা ঐতিহাসিক বান থিয়েটাৰৰ পকীবেৰ আৰু ছাদত ফাট মেলাৰ লগতে বান থিয়েটাৰৰ লক্ষীৰাম বৰুৱা সংগীত মহাবিদ্যালয়ৰ ব্যাপক ক্ষতি হয় চহৰখনৰ এল বি ৰোডৰ এটা তিনিমহলীয়া এপাৰ্টমেণ্টৰ দেৱালৰ কিছু অংশ খহি পৰাৰ লগতে চৌক বজাৰৰ পৌৰসভাৰ পুৰণি ভৱনটো ভাগি পৰে চানমাৰী অঞ্চলৰ এখন প্ৰকাণ্ড দেৱাল এখন গাড়ীৰ ওপৰত খহি পৰে আৰু কেইবাখনো মলৰ দেৱালতো ফাট মেলি বুলি জানিব পৰা গৈছে ভূকম্পৰং জিলাত পাঁচজন লোক আঘাতপ্ৰাপ্ত হয় খাৰুপেটীয়াৰ কুঁৱৰী পুখুৰী আদৰ্শ চিকিৎসালয়ৰ ভৱন আৰু খাৰুপেটীয়া চহৰৰ তিনি নম্বৰ ৱাৰ্ডৰ এটা ব্যক্তিগত পকীগৃহো ক্ষতিগ্ৰস্ত হয় ভূমিকম্পৰ ফলত নগাঁও জিলাৰ ভেৰভেৰিত থকা মহামৃত্যুঞ্জয় মন্দিৰৰো কিছু পৰিমাণে ক্ষতি হয় ইফালে নগাঁও চহৰৰ সমীপৱৰ্তী বেবেজিয়াৰ লণ্য শইকীয়া নামৰ এগৰাকী পঁচপন্ন বছৰীয়া মহিলাৰ হৃদযন্ত্ৰ ক্ৰীড়াবন্ধ হৈ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে নলবাৰী জিলাৰ বালিলেচা কালী দেৱালয়ৰ বিবাহ ভৱনৰ অট্টালিকাৰ বেৰত বৃহৎ ফাট মেলি খহি পৰাৰ লগতে বিভিন্ন স্থানৰ বিদ্যালয় গৃহৰো ক্ষতি হয় ভূমিকম্পৰ ফলত ওদালগুৰি জিলাৰ প্ৰাকৃতিক সৌন্দৰ্যস্থলী ভৈৰৱকুণ্ড পাহাৰৰ চূড়াৰ মাটি খহি পৰাৰ উপৰি জিলাখনৰ খৈৰাপাৰাকে ধৰি বহু ঠাইৰ পথাৰত ফাট মেলি পানী নিৰ্গত হয় মৰিগাঁও জিলাৰ লাহৰিঘাট ফুৰাগাঁও আৰু মায়ং ৰাজচক্ৰৰ কেইবাটাও চৰকাৰী বাসগৃহ দেৱাল আদিত ভূমিকম্পৰ ফলত ফাট মেলা দেখা যায় জাগি ভকতগাঁও পঞ্চায়তৰ অন্তৰ্গত ছটাৰবৰী শিলডুবি সত্ৰৰ দৌল মন্দিৰৰো ক্ষতি হোৱা বুলি জানিব পৰা গৈছে আনহাতে লাহৰিঘাট ৰাজহক্ৰৰ ব্ৰহ্মপুত্ৰৰ কাষৰীয়া পথাৰবোৰত ফাট মেলি ভূগৰ্ভৰ পানী নিৰ্গত হোৱা দেখা যায় ভূমিকম্পৰ ফলত ৰঙিয়া বাইহাটা চাৰিআলি আমিনগাঁও নগৰবেৰাসহ বিভিন্ন অঞ্চলৰ ডাঙৰ ডাঙৰ ভৱন কাৰ্যালয় মন্দিৰ আদিৰ ক্ষতি হয় ৰঙিয়া ৰেল সংমণ্ডলৰ ৰে'লৰ চলাচলত সাৱধানতা অৱলম্বন কৰি ঘণ্টা ত্ৰিশ কিলোমিটাৰ বেগত ৰেলৰ চলাচল অব্যাহত ৰখা হৈছে ইপিনে ভূমিকম্পৰ ফলত ৰাজ্যখনৰ বিভিন্ন স্থানৰ বহুসংখ্যক গৃহৰ ক্ষতি হৈছে যদিও শিৱসাগৰৰ ৰংঘৰ কাৰেংঘৰ শিৱদৌলকে ধৰি প্ৰাচীন কীৰ্তিচিহ্নসমূহৰ কোনো ক্ষয় ক্ষতি হোৱা নাই কেন্দ্ৰীয় পুৰাত্ব বিভাগে এই প্ৰাচীন কীৰ্তিচিহ্নসমূহ পৰ্যবেক্ষণ কৰি সুকলমে থকা বুলি জানিবলৈ দিয়ে ৰাজ্যখনে কোৱিডৰ বিৰুদ্ধে দ্বিতীয় পৰ্যায়ৰ যুঁজ দি থকাৰ সময়তে আজি পুৱাৰ ভাগত অহা ভূমিকম্পই ৰাজ্যৰ জনসাধাৰণক শংকিত কৰি তুলিছে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে প্ৰকাশ কৰিছে ভূমিকম্পৰ পাছতে ৰাজ্যৰ বিভিন্ন জিলা প্ৰশাসনৰ সৈতে যোগাযোগ কৰি পৰিস্থিতিৰ বুজ লৈছে বুলি উল্লেখ কৰি তেওঁ কয় যে কিছুসংখ্যক ভৱনৰ ক্ষতি হোৱাৰ লগতে দুয় এগৰাকী ব্যক্তি সামান্য আঘাতপ্ৰাপ্ত হৈছে যদিও ভূমিকম্পত অধিক ক্ষয় ক্ষতি হোৱা নাই জিলাসমূহত হোৱা ক্ষয় ক্ষতিৰ স্বৰজমিন বুজ লৈ প্ৰতিবেদন দাখিল কৰিবলৈ জিলা প্ৰশাসনসমূহক নিৰ্দেশ দিয়া বুলি মুখ্যমন্ত্ৰীয়ে জানিবলৈ দিয়ে ইফালে ৰাজ্যখনত হোৱা প্ৰবল ভূমিকম্পৰ পাছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সৈতে টেলিফোনযোগে বাৰ্তালাপ কৰি ৰাজ্যৰ শেহতীয়া পৰিস্থিতি তথা ক্ষয় ক্ষতিৰ বুজ লয় বাৰ্তালাপৰ সময়ত মুখ্যমন্ত্ৰীয়ে এই দুৰ্যোগৰ সময়ত ৰাজ্যখনৰ জনসাধাৰণলৈ সকলো ধৰণৰ সহযোগিতা আগবঢ়োৱাৰ আখাস দিয়ে প্ৰধানমন্ত্ৰীগৰাকীয়ে দুপৰীয়াৰ ভাগতো মুখ্যমন্ত্ৰীৰ সৈতে টেলিফোনযোগে বাৰ্তালাপ কৰি এই সম্পৰ্কত বিতংভাৱে আলোচনা কৰে আলোচনা কৰাত মুখ্যমন্ত্ৰী সোণোৱালে এই সন্দৰ্ভত ৰাজ্য চৰকাৰে লাভ কৰা তথ্যসমূহ প্ৰধানমন্ত্ৰীগৰাকীক অৱগত কৰে তদুপৰি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত খাহ কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ ডনাৰ মন্ত্ৰী জিতেন্দ্ৰ সিঙেও ভূমিকম্পৰ ক্ষয় ক্ষতি সম্পৰ্কত ফোনযোগে বুজ লয় অসমৰ লগতে দেশৰ চাৰিখন ৰাজ্য আৰু এটা কেন্দ্ৰীয় শাসিত অঞ্চলত অনুষ্ঠিত বিধানসভা নিৰ্বাচনৰ অহা দুই মেত হ'বলগীয়া ভোটগণনাৰ বাবে নিৰ্বাচন আয়োগে কোৱিড সম্পৰ্কীয় কঠোৰ নিৰ্দেশনা জাৰি কৰিছে এই অনুসৰি ভোটগণনা চলি থকা সময়ত গণনা কক্ষৰ ভিতৰে বাহিৰে জনসমাগম নিষিদ্ধ কৰা হৈছে ইয়াৰ লগতে আৰ টি পি চি আৰ বা ৰেপিড এণ্টিজেন টেষ্টৰ ফলাফল নিগেটিভ নোহোৱাকৈ কোনো লোকে ভোটগণনা কক্ষৰ ভিতৰত প্ৰৱেশ কৰিব নোৱাৰিব এই কোৱিড পৰীক্ষা সম্পন্ন নকৰাকৈ প্ৰাৰ্থী নাইবা এজেণ্ট কাকোৱেই কক্ষত সোমাবলৈ দিয়া নহ'ব অৱশ্যে কোৱিডৰ দুয়োপালি প্ৰতিষেধক গ্ৰহণ কৰা লোকক গণনা কক্ষত প্ৰৱেশৰ ক্ষেত্ৰত অনুমতি দিয়া হ'ব প্ৰতিটো ভোটগণনা কেন্দ্ৰৰ নোডেল বিষয়াৰ দায়িত্বত থকা জিলা নিৰ্বাচনী বিষয়াসকলে প্ৰতিটো কেন্দ্ৰত কোৱিড বিধি আখৰে আখৰে মানি চলাটো নিশ্চিত কৰিব লাগিব তদুপৰি স্থানীয় স্বাস্থ্য কৰ্তৃপক্ষই ভোটগণনা কেন্দ্ৰসমূহ সুৰক্ষিত আৰু পৰিচ্ছন্নতা তথা স্বাস্থ্যবিধি মানি চলা হৈছে বুলি প্ৰমাণ পত্ৰ দাখিল কৰিব লাগিব ভোটগণনা কেন্দ্ৰসমূহত শাৰীৰিক দূৰত্ব বৰ্তাই ৰখাৰ লগতে বতাহ চলাচল কৰিব পৰা ব্যৱস্থা খিৰিকী আৰু পৰিচ্ছন্নতাৰ সা সুবিধা থাকিব লাগিব ভোটগণনা আৰম্ভ হোৱাৰ পূৰ্বে আৰু শেষ হোৱাৰ পাছত এই কেন্দ্ৰসমূহ বীজাণুমুক্ত কৰিব লাগিব আনকি ই ভি এম ভি ভি পেটসমূহৰ বহিৰ্ভাগো যথাসম্ভৱ বীজাণুমুক্ত কৰিব লাগিব ভোটগণনা কক্ষৰ প্ৰৱেশদ্বাৰত শৰীৰৰ তাপমান পৰীক্ষাৰ ব্যৱস্থা ছেনিটাইজাৰ চাবোন আদি ৰাখিব লাগিব জ্বৰ পানী লগা কাহৰ লক্ষণ থকা কোনো লোকক এই কক্ষত প্ৰৱেশ কৰিবলৈ নিদিবলৈ কোৱা হৈছে তদুপৰি কোৱিডৰ নিৰ্দেশনা অনুসৰি কক্ষৰ আকাৰ অনুযায়ী সীমিত সংখ্যক গণনা মেজৰহে ব্যৱস্থা কৰিবলৈ কোৱা হৈছে আনহাতে নিৰ্বাচনী ফলাফল উৰুৱাৰ পাছত বিজয়ী প্ৰাৰ্থীৰ সমৰ্থনত কোনোধৰণৰ সমদল শোভাযাত্ৰা আৰু জনসমাৱেশ নিষিদ্ধ কৰা হৈছে বিজয়ী প্ৰাৰ্থীৰ সৈতে দুজনতকৈ অধিক লোক উপস্থিত থকাটো নিষেধাজ্ঞা আৰোপ কৰা হৈছে এই নিৰ্দেশনা ভংগ কৰা লোকৰ বিৰুদ্ধে দুৰ্যোগ ব্যৱস্থাপনা আইন দুহেজাৰ পাঁচৰ একাৱন্ন পৰা ষাঠি ধাৰাৰ অধীনত আৰু ভাৰতীয় দণ্ডবিধিৰ এশ আঠাশী ধাৰাৰ অধীনত বিহিত ব্যৱস্থা লোৱা হ'ব বুলি নিৰ্বাচন আয়োগে প্ৰকাশ কৰিছে উল্লেখযোগ্য যে অসমৰ উপৰি পশ্চিমবংগ তামিলনাডু কেৰালা আৰু পুডুচেৰীত অনুষ্ঠিত বিধানসভা নিৰ্বাচনৰ অহা দুই মে'ত ভোটগণনা কৰা হ'ব এ আৰ নিউজ গুৱাহাটী অথবা নিউজ অন এ আই আৰ এপযোগেও শুনিব পাৰিব অহা দুই মেত হ'বলগীয়া ভোটগণনাৰ বাবে বিভিন্ন জিলা প্ৰশাসন সাজু হৈ উঠিছে গোলাঘাট জিলাৰ গোলাঘাট আৰু খুমটাই সমষ্টিৰ বাবে হ'বলগীয়া ভোটগণনাৰ বাবে প্ৰশাসনে প্ৰস্তুতি সম্পূৰ্ণ কৰিছে আজি জিলা উপায়ুক্ত বিভাছ মোদীয়ে এখন বৈঠকত মিলিত হৈ প্ৰস্তুতি সম্পৰ্কে বুজ লয় জিলাখনত সেইদিনা ছটা ভোটগণনা কেন্দ্ৰত তেত্ৰিশখনকৈ মেজত গণনা কৰা হ'ব প্ৰতিটো কক্ষতে কোৱিড বিধি মানি চলাটো নিশ্চিত কৰা হ'ব ধেমাজি জিলাত তিনিটা প্ৰেক্ষাগৃহত তেষষ্ঠিখন মেজত সোতৰটা পৰ্যায়ত ভোটগণনা কৰা হ'ব আজি জিলা উপায়ুক্তই এই বিষয়ে প্ৰকাশ কৰে বজালী জিলাৰ দুটা বিধানসভা সমষ্টিৰ প্ৰতিটোৰ বাবে দুটাকৈ গণনা কেন্দ্ৰ থাকিব প্ৰতিটো কেন্দ্ৰত সাতখনকৈ মেজ ৰখা হ'ব গোৱালপাৰা জিলাৰ চাৰিটা সমষ্টিৰ ভোটগণনাৰ বাবে প্ৰস্তুতি সম্পূৰ্ণ কৰি তোলা হৈছে কোকৰাঝাৰ জিলাত ভোটগণনা প্ৰক্ৰিয়া শান্তিপূৰ্ণভাৱে নিয়াৰিকৈ আৰু কোৱিডৰ নীতি নিৰ্দেশনা মানি অনুষ্ঠিত কৰাৰ বাবে সকলো পদক্ষেপ লোৱা হৈছে জিলাখনত ভোটগণনাত নিয়োজিত হ'বলগীয়া বিষয়া কৰ্মচাৰীসকলৰ অন্তিম পৰ্যায়ৰ প্ৰশিক্ষণ কামৰূপ জিলাত আজি দুইমীৰ ভোটগণনা সন্দৰ্ভত জিলা উপায়ুক্তই বিভিন্ন ৰাজনৈতিক দলৰ প্ৰতিনিধি আৰু প্ৰাৰ্থীসকলৰ সৈতে আলোচনাত মিলিত হয় অসমত অক্সিজেন প্ৰকল্পৰ সংখ্যা দহলৈ বৃদ্ধি পাইছে সম্প্ৰতি ৰাজ্যখনত প্ৰতিদিনে চিকিৎসাত সাতষষ্ঠি দশমিক আঠ মেট্ৰিক টন অক্সিজেন ব্যৱহাৰ সম্ভৱপৰ হৈ উঠিছে স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি টুইটাৰযোগে এই কথা প্ৰকাশ কৰিছে তেওঁ কয় যে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ত দশমিক ন মেট্ৰিক টনৰ দুটা অক্সিজেন প্ৰকল্প কাৰ্যক্ষম হৈ উঠাৰ লগে লগে মুঠ প্ৰকল্পৰ সংখ্যা দহলৈ বৃদ্ধি পালে ইপিনে ৰাজ্যৰ বিভিন্ন জিলাত কোৱিড নাইণ্টিন আক্ৰান্তৰ সংখ্যা বৃদ্ধি হৈ থকাৰ সমান্তৰালভাৱে প্ৰতিষেধক প্ৰদান অভিযান অব্যাহত আছে বাক্সা জিলাত কোৱিড আক্ৰান্তৰ সংখ্যা এশ পঁচপন্নলৈ বৃদ্ধি পাইছে জিলাখনত প্ৰতিদিনে চিকিৎসক আৰু চিকিৎসাকৰ্মীসকলে চিটা প্ৰদান অব্যাহত ৰাখিছে ডিব্ৰুগড় জিলাত একজন লোকৰ দেহত কোৱিড পজিটিভ ধৰা পৰে জিলাখনত আজি তিনি হাজাৰ পাঁচশ ঊনানব্বৈ জন লোকৰ দেহত এই পৰীক্ষা কৰা হৈছে নগাঁও জিলাত আজি এই ৰোগত আক্ৰান্ত হৈ আঠাইশ বছৰীয়া এগৰাকী মহিলাৰ মৃত্যু হয় জিলাখনত কোৱিডৰ সংক্ৰমণৰ পৰিপ্ৰেক্ষিতত ইতিমধ্যে সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰা হৈছে চিৰাং জিলাত আজি চৈধ্যজন লোক নতুনকৈ এই ৰোগত আক্ৰান্ত হয় ইয়াৰ লগে লগে জিলাখনত আক্ৰান্তৰ সংখ্যা এশ বিৰান্নব্বৈলৈ বৃদ্ধি পাইছে ইয়াৰ ভিতৰত আঠান্নব্বৈজনৰ দেহত ভাইৰাছ সক্ৰিয় হৈ আছে বজালী জিলাত এতিয়ালৈকে কমেও এশ আশীজন লোকৰ দেহত এই ভাইৰাছ চিনাক্ত হোৱাৰ বাবে জিলা প্ৰশাসনে জিলাখনত সকলো চৰকাৰী আৰু ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰিছে কোকৰাঝাৰ জিলাৰ কোৱিড পৰিস্থিতি আৰু প্ৰশাসনে গ্ৰহণ কৰা ব্যৱস্থা সন্দৰ্ভত জিলা উপায়ুক্ত ভাস্কৰ ফুকনে এইদৰে কয় বৰ্তমান আমাৰ যিটো কভিডৰ ছেকেণ্ড ৱেভটো যিটো আহিছে আমাৰ ইয়াত ডিষ্ট্ৰিক্ট কভিড মেনেজমেণ্ট যিখন কমিটি আছে জইন ডিৰে হেল্থ চাৰ্ভিছ আৰু আমাৰ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ আমাৰ সকলো ছেকেণ্ড ৱেভটো কাৰণে যিখিনি আমি কাৰ্যসূচী গ্ৰহণ কৰিছো আৰু ইয়াৰ ক্ষেত্ৰত মূলতে আমি ৰেপিড এণ্টিজেন টেষ্টটো আমি এতিয়া বৰ্তমান আমি শ্বিৰামপুৰ গেটত কৰি আছো আমাৰ ৰেলৱে ষ্টেচন কোকৰাঝাৰত আমি কৰি আছো আৰু বিভিন্ন জেগাত য'ত নেকি আমাৰ কভিড পজিটিভ পোৱা গৈছে তাত আমি ধৰক কণ্টেক্ট ট্ৰেছিং কৰি পেলাই আমি তাৰ ওচৰৰ যিখিনি মানুহ আছে কভিড পেচেণ্টজনৰ পজিটিভ হোৱা পেচেণ্ট

ভাৰতত কোৱিড নাইণ্টিনৰ তৃতীয় পৰ্যায়ৰ প্ৰতিষেধক প্ৰদানৰ বাবে পঞ্জীয়ন আজি বিয়লি চাৰি বজাৰ পৰা আৰম্ভ হৈছে তৃতীয় পৰ্যায়ত অহা একমেৰ পৰা ওঠৰ বছৰৰ উৰ্ধৰ লোকক সামৰি ব্যাপক প্ৰতিষেধক প্ৰদান কাৰ্যসূচী গ্ৰহণ কৰা হ'ব সম্প্ৰতি কোৱিন পৰ্টেল আৰোগ্য সেতু এপ আৰু উমংগ এপত পঞ্জীয়ন চলি আছে এই পৰ্যায়তো কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ প্ৰতিষেধক প্ৰদান কেন্দ্ৰসমূহত স্বাস্থ্য সেৱা কৰ্মী ফ্ৰণ্টলাইন কৰ্মী আৰু পঞ্চল্লিছ বছৰ ঊৰ্ধৰ লোকসকলক বিনামূলীয়াকৈ প্ৰতিষেধক প্ৰদান অব্যাহত থাকিব এই পৰ্যায়ত চিতা প্ৰস্তুতকাৰী কোম্পানীসমূহে তেওঁলোকৰ মাহেকত উৎপাদন কৰা প্ৰতিষেধকৰ পঞ্চাশ শতাংশ কেন্দ্ৰীয় চৰকাৰক যোগান ধৰাৰ লগতে বাকী পঞ্চাশ শতাংশ ৰাজ্য আৰু মুকলি বজাৰলৈ যোগান ধৰিব তৃতীয় পৰ্যায়ত আগতীয়া পঞ্জীয়ন অবিহনে কোনো লোকে প্ৰতিষেধক গ্ৰহণ কৰিব নোৱাৰিব নিজৰ মোবাইল নম্বৰৰ পৰা এই পঞ্জীয়ন কৰিব পাৰিব জনসাধাৰণে ব্যক্তিগত তথ্যৰ লগতে এখন ফটোযুক্ত পৰিচয় পত্ৰৰ প্ৰতিলিপি দাখিল কৰিব লাগিব ইয়াৰ পিছত নিজৰ সুবিধা অনুযায়ী এটা কেন্দ্ৰত নিৰ্দিষ্ট দিনত প্ৰতিষেধক গ্ৰহণৰ বাবে পঞ্জীয়ন কৰিব পাৰিব পঞ্জীয়ন প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ পিছত লাভ কৰা বাৰ্তাটো প্ৰতিষেধক প্ৰদান কেন্দ্ৰত দেখুৱাই ব্যক্তিগৰাকীয়ে চিটা ল'ব পাৰিব আজি দিল্লীত অনুষ্ঠিত হ'বলগীয়া আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত চেন্নাই ছুপাৰ কিংছ ছানৰাইজাৰ্ছ হায়দৰাবাদৰ মুখামুখি হ'ব আনহাতে আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ট্টেডিয়ামত যোৱা নিশা অনুষ্ঠিত আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ এখন ৰোমাঞ্চকৰ খেলত মহম্মদ চিৰাজৰ সুন্দৰ বলিঙৰ সহায়ত ৰয়েল চেলেঞ্জাৰ্ছ বাংগালোৰে দিল্লী কেপিটেলছক এক ৰানত পৰাস্ত কৰে ৰাজ্যৰ স্বাস্থ্য বিভাগৰ সবল আন্তঃগাঁথনিৰ শক্তিৰে কোৱিডৰ সম্ভাব্য জটিল পৰিস্থিতিৰ মুখামুখি হ'বলৈ সাজু বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য আজি পুৱাৰ ভাগত অহা ভূমিকম্পত ৰাজ্যৰ বিভিন্ন প্ৰান্তত ক্ষয় ক্ষতি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মুখ্যমন্ত্ৰীৰ সৈতে পৰিস্থিতিৰ সম্পৰ্কত টেলিফনিক বাৰ্তালাপ অহা দুই মেত হ'বলগীয়া ভোটগণনাৰ বাবে নিৰ্বাচন আয়োগৰ কোৱিড সম্পৰ্কীয় কঠোৰ নিৰ্দেশনা জাৰি ৰাজ্যৰ বিভিন্ন জিলাত ভোটগণনাৰ প্ৰস্তুতি অব্যাহত ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ত দুটাকৈ অক্সিজেন প্ৰকল্প কাৰ্যক্ষম হোৱাৰ পাছত ৰাজ্যখনত অক্সিজেন প্ৰকল্পৰ সংখ্যা দহলৈ বৃদ্ধি আঞ্চলিক